130 টকার বিনিময়ত আপনি এটা চ্যানেল চাব পাবো পার সেক্টরব ইয়া ডিডি চ্যানেল ম্যান্ডেটরি কৰিছে স্পোর্টস চ্যানেল থাকিব বিভিন্ন চ্যানেল কিন্তু পে চ্যানেলৰ লগত কোনো মানে হেৰি কৰিব নোৱাৰিব কম্বাইন কৰিব নোৱাৰিব নেটৱৰ্ক কেপাসিটি ফি যেটো 130 টকা কোৱা গল এতিয়া এই নেটৱৰ্ক কেপাসিটি ফিটো লৈ পেলাই যিসকল এন চি আৰু এম এছ অ' ইয়াৰ মাজত এটা সংঘাত সৃষ্টি হৈছে ইয়াৰ লগতে এই সংঘাতটোৰ কথাও কৈ যাম এম এছ অ' কণ্ট্ৰল ৰুমৰ অপাৰেটৰ তেওঁ কণ্ট্ৰল ৰুমৰ পৰা চেনেলটো দিছে এন চি অ' ঘৰে ঘৰে লৈ গৈছে এন চি অ'ৰ একমাত্ৰ ৰেভিনিউ হৈছে ছাবস্ক্ৰিপশ্যন ৰেভিনিউ ব্ৰডকাষ্টাৰে আপোনাৰ পে চেনেলবিলাকে কাষ্টমাৰৰ পইচাও পাইছে এডভাৰ্টাইজমেণ্টৰো পইচা পাই আছে এটা ডাটা এটা আছে তাত কৈছে যদি তেওঁলোকে 3000 কৰোৰ টকা ছাবস্ক্ৰিপশ্যন পাইছে তো মোৰ দেন 20,000 কৰোৰ থ্ৰু এডভাৰ্টাইজমেণ্ট পাইছে তো ব্ৰডকাষ্টাৰে তাত কোনো ধৰণৰ মানে হেৰি কৰিব পৰা নাই শ্বেয়াৰ কৰিব বিচৰা নাই ঠিক তেনেকৈ এম এছ অ'সকলেও এতিয়া আমাক যিটো 130 টকা দিছে ফ্ৰীটো দিয়া ইয়াত বাৰু ব্ৰডকাষ্টাৰ একো দিবলগীয়া নাই সেই 130 টকাটো যদি আজি এম এছ অ'জনৰ আৰু এল চি অ'জনৰ মাজত নেগ'চিয়েশ্যন নহয় তাই কি কৰিছে 55-45 এটা ৰেচিঅ' কৰি দিছে যে 130 টকাৰ 55% এম এছ অ'জনে পাব 45% এল চি অ'ই পাব এই গোটেই নেটৱৰ্কটো চলোৱা দায়িত্ব এতিয়া এল চি অ'ৰ এটা কণ্ট্ৰল ৰুম লাগে এটা পাৱাৰ চাপ্লাই লাগিব কেবুল টানিব লাগিব মানুহৰ ঘৰে ঘৰে আপোনাৰ ছাৰ্ভিচ দিব লাগিব ইয়াত আমি যিটো ডিমাণ্ড কৰিছোঁ যে আমাৰ 130 টকাৰ ভিতৰত আমাৰ গোটেই 130 টকাটো আমাকেই লাগে নহ'লেও কমচে কম মিনিমাম 100 টকা এল চি অ'ক দিয়ক আৰু 30 টকাটো আপোনাৰ এম এছ অ'ই পাওক কিন্তু তাই যিটো 55-45 কৰিছে সেই বস্তুটোত আমি তাৰমানে এগ্ৰি নহয় প্ৰথম আমাৰ এইটো ডিমাণ্ড যে 130 টকাৰ আমাক ৰেভিনিউ শ্বেয়াৰিংটো গোটেই 130টো আমাক লাগে আৰু নতুবা কমচে কম মিনিমাম 100 এম এছ অ' হ'ল মাল্টি ছাৰ্ভিচ অপাৰেটৰ এল চি অ' লোকেল কেবল অপাৰেটৰ এম এছ অ' মাল্টি ছাৰ্ভিচ এই যিবিলাক কণ্ট্ৰল ৰুম যিবিলাকে চেনেলবিলাক সংগ্ৰহ কৰি পেলাই ডিষ্ট্ৰিবিউট কৰে এম এছ অ' এটা নহয় আপোনাৰ কেইবাটাও দিব পাৰে ডেস্ক লাইচেঞ্চ প্ৰায় 35টামান এম এছ অ' আছে লোকে ডিষ্ট্ৰিবিউট কৰে ৰিটেইলাৰ আৰু হোলচেলাৰ এওঁলোকে ডিষ্ট্ৰিবিউট নকৰে কৰিবও পাৰে এম এছ অ'লৈকে কৰিবও পাৰে কিন্তু কোনো কথা নাই কিন্তু এল চি অ' লাইচেঞ্চ কোনো এজন মানুহ এম এছ অ' এল চি অ' একেলগে হ'ব পাৰে কথা নাই সেইটোলৈ কোনো বাধা আৰোপ কৰা নাই কিন্তু বহুতে এম এছ অ' যেতিয়া এজন মানুহ গুৱাহাটীত বহি আছে তেওঁ গৈ পেলাই আজি ধৰক খানাপাৰা উলুবাৰী তাৰ লোকেল কেবুলৰ কোৱাৰ্টাৰত আপোনাৰ ফুটি এইটো ডিষ্ট্ৰিবিউচন কৰিব এতিয়া চব ৰেভিনিউ আমাৰ ক'ৰ ফালৰ পৰা ইনকাম আহে এতিয়া ইনকামটো আহিব নেটৱৰ্ক কেপাচিটি কি মই যিটো ক'লোঁ কাষ্টমাৰ পৰা 130 টকা আহিব ডিষ্ট্ৰিবিউচন ফি যিটো কৈ ক'লোঁ আপোনাৰ ব্ৰডকাষ্টাৰৰ যিটো পে চেনেলৰ পইচা ইয়াত কি কৰিছে আগতে চব ব্ৰডকাষ্টাৰৰ কি কি কৰিবলগীয়া আছে বুকে কেনত কণ্টেণ্ট এনি চেনেল অফিচ এম আৰ পি 19 টকাৰ ওপৰত তেওঁলোকে কোনো ধৰণৰ চেনেল দাম কৰি পেলাই বুকে বনাব নোৱাৰে ইণ্ডাষ্ট্ৰিটোৱে জানে যে কণ্টেণ্ট কেৱল টিভি বা ডি টি এইচ হ'ল চেনেলৰ মিডিয়াৰ চেনেলত পে চেনেলত তো প্ৰথম তাই এইখনৰ দ্বাৰা এইটোলৈ বহুত লিটিগেচি হ'ল সুপ্ৰিম কোৰ্ট হ'ল মাদ্ৰাজ হাইকোৰ্ট হ'ল 2015 চনৰ পৰা যুঁজি যুঁজি পেলাই আপোনাৰ এতিয়া 2018 চনত এইটো লাষ্ট অক্টোবৰ মাহত সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্ট হ'ল সেই সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্টৰ পিছত এই নটিফিকেশ্যন কিন্তু 2017 চনতে ইয়াৰ নটিফিকেশ্যন ওলাইছিল এই নটিফিকেশ্যনৰ পিছত এইখন আপোনাৰ প্ৰযোজ্য হৈছে এতিয়া আপোনাৰ নেক্সট আহিল ইয়াত ধৰক এম এছ অ' এল চি অ' ডিছ টিভি আই পি টিভি যি মাধ্যমেৰে চেনেলবিলাক চলিব ডি পি অ' হেভ টু অফাৰ অল চেনেলছ অন আলাকাৰ্ট বেচিছ বোলে আপুনি এই জি পেকেজটো গোটেই ইয়াত 50টা চেনেল সোমাই আছে 100 টকা দিয়ক তেনেকৈ নহয় তাৰ কাৰণে বেলেগে বেলেগে চেনেলে বেলেগে বেলেগে ৰেট দিব লাগিব তাৰপিছত বুকেও আছে হেভ টু অফাৰ অল বুকে প্ৰডিউচ ইণ্টাৰকানেকশ্যন এগ্ৰিমেণ্ট এই কেবুল অপাৰেটৰৰ মাজত এগ্ৰিমেণ্ট হ'ব লাগিব তাৰপিছত ফ্ৰী টু ডি চেনেলছ মই যিটো কৈছিলোঁ আপোনালোকক বুকে ভাৰ হ'ব নোৱাৰিব আকৌ 19 টকা প্লাছ টেক্স বুকে কেনত কণ্টেণ্ট এনি চেনেল অফ উইচ এম আৰ পিজ গ্ৰেটাৰ দেন ৰুপিজ 19 19 টকাৰ বেছি হ'ব নোৱাৰিব তাৰপিছত আপোনাৰ
এই প্রেস মিট যোগে আপনাদের জানাব বিচার আর ইয়ার বজাতো যে আমার গ্রাহকর মাথাত পড়ব সেই কথা তো নিশ্চিত হয়ে পড়ছে, কারণ যে 200-150 টাকাত যান চ্যানেল উপভোগ করে আসছিল আমার গ্রাহক সকলে, সেই উপভোগ করা চ্যানেল সমূহ আজি এই নতুন নীতির জড়িয়ে যেনেকা অবস্থা হব সেইখিন চ্যানেল যদি চাবলিয়া হয় তেতিয়াহলে এতিয়া প্রায় 2000 টাকার উপর গ্রাহকের চাবলে পাব। গতি ইয়ার আমি গ্রাহকক পরিত্রাণ দিয়ার কারণে আর লগে ইমান সালে ইয়াক মানে কার্যকরী করবলে গেছে সরকারে, যার ফলত গ্রাহক বিপাঙত পড়ছে আর কেবল অপারেটর সকল বিপাঙত পড়ছে, আর কেবল অপারেটর সকল যদি লাভের যে অংশ থাকি এনেকা অবস্থা একটা হব যে কেবল অপারেটর সকল জিয়াই থাকা সম্ভব নহব। সেই কারণে আমি এই কথা গোটেই যে জনসাধারণ আছে যেসকল গ্রাহক আছে এই গ্রাহকক আমি জানাই দিয়ার কারণে আজি আমি ইয়াত লিছো, আর এই কথা আপনার জড়িয়ে আমি গোটেই বাহিনীকে জানাব বিচার, আর এই প্রেস মিটর যেখানে কাম কাজ এইখানে আগুয়াই নিয়ার কারণে মই আমার সেক্রেটারি ইকবালক মই আহ্বান জানাইছো, আর মই আনসুল হক এই অফার।